ৰাজ্য গপাই যোৱা ট্ৰেডিং কেলেংকাৰী বিশাল আৰু চুমি বৰাৰ ট্ৰেডিং কেলেংকাৰী ট্ৰেডিং কেলেংকাৰী কেলেংকাৰীক লৈ এই মুহূৰ্তত এক ডাঙৰ আপডেট আছে যিহেতু মুকলি আকাশৰ তলত চুমি বৰা তৰ্কিক বৰা বিশাল লগতে বহুকেইজন তাৰপাছতে এতিয়া পোহৰলৈ আহিছে আন এক তথ্য যে চুমি বৰা বিশাল ফুকনৰ যিসমূহ বেংক একাউণ্ট আছিলে বা যিবোৰ বিলাসী সামগ্ৰী আছিলে সকলো জব্দ কৰিছিল আৰক্ষীয়ে এতিয়া সেই সামগ্ৰীসমূহ ঘূৰাই পাবনে লগতে ডিচেম্বৰৰ ভিতৰত সকলো গোচৰৰ তদন্ত শেষ কৰিবলৈ আদেশ দিছে আদালতে চি বি আইক আৰু এই মুহূৰ্তত ক'ব লাগিব যে চুমিৰ ককাইক চুমি বৰাৰ ককাইক আছিলে ৰাজীৱ বৰা আৰু তেওঁৰ বৈক জিংকি মিলিৰ একাউণ্টসমূহ এতিয়া পুনৰ হ'ব পৰীক্ষণ যিহেতু তেওঁলোকৰ এটা প্ৰতিষ্ঠান আছিল যিটো প্ৰতিষ্ঠান খুবেই কম সময়ত জনপ্ৰিয় হৈছিলে খুবেই প্ৰমোচন কৰিছিলে সেই প্ৰতিষ্ঠানটো আছিলে পাৰ্চেলিয়া পার্সেলিয়া নামৰ প্ৰতিষ্ঠানটোত হৈছিল ট্রেডিংয়ের নামত ষাঠি লাখ টকাৰ বিনিয়োগ তারপরেই আৰক্ষীৰ জালত পৰিছিলে সুমি বৰা বিশাল ফুকন আৰু কেইবাগৰাকীও লোক আৰু এই মুহূৰ্তত আমি আপডেট আছোঁ যে সুমি বৰা বিশাল ফুকনে ঘূৰাই পাবনে বা কেতিয়া ঘূৰাই পাব জব্দকৃত বেংক একাউণ্টৰ সামগ্ৰীসমূহ লগতে পুনৰ কি কি নতুন আপডেট আছে এই মুহূৰ্তত আমি প্ৰত্যেকগৰাকী দৰ্শকক গ্ৰাফিক্সৰ সহায়ত দেখাব চেষ্টা কৰিম যে ট্ৰেডিং কেলেংকাৰী অৰ্থাৎ চুমি বৰা বিশাল ফুকনৰ কেলেংকাৰীৰ আন এক নতুন আপডেট চুমি বৰা বিশাল ফুকনে ঘূৰাই পাবনে জব্দকৃত বেংক একাউণ্ট সামগ্ৰীসমূহ ডিচেম্বৰৰ ভিতৰত চি বি আইক সকলো গোচৰৰ তদন্ত সমাপ্ত কৰাৰ নিৰ্দেশ দিছে আদালতে চুমিৰ ককায়েক ৰাজীৱ বৰা আৰু বৈয়েক জিংকি মিলিৰ একাউণ্টসমূহ পুনৰ হ'ব পৰীক্ষণ পাৰ্চেলিয়া নামৰ প্ৰতিষ্ঠানটোত হৈছিল ট্ৰেডিঙৰ নামত প্ৰায় ষাঠি লাখ টকাৰ বিনিয়োগ যিহেতু ৰাজ্য কপাই যোৱা ট্ৰেডিং কেলেংকাৰীক লৈ আছে গুৰুত্বপূৰ্ণ আপডেট ডিচেম্বৰৰ ভিতৰত চি বি আইক সকলো গোচৰৰ তদন্ত সমাপ্ত কৰাৰ নিৰ্দেশ দিছে ন্যায়াধীশে তদন্ত সমাপ্ত হ'লেই ট্ৰায়েল আৰম্ভ কৰিব চি বি আইৰ বিশেষ আদালতত আৰু চুমি বিশালকে ধৰি পাঁচ অভিযুক্ত আদালতত দাখিল কৰিছিলে বেংক একাউণ্টসমূহ আটাইকেইজনে জৈকৃত সামগ্ৰীসমূহ উভতাই দিয়াৰ আবেদন নাকচ কৰিছে আদালতে চুমিৰ ডকায়েক ৰাজীৱ বৰা আৰু বৈয়েক জিংকি মেলিৰ একাউণ্টসমূহো পুনৰ হ'ব পৰীক্ষণ যিহেতু পাৰ্চেলীয়া নামৰ প্ৰতিষ্ঠানটোত সকলোৱে জড়িত আছিল সকলোৱে ট্ৰেডিঙৰ নামত প্ৰায় ষাঠি লাখ টকাৰ বিনিয়োগ কৰিছিল একেদৰে চুমিৰ স্বামী তৰ্কিক বৰাই ব্যৱহাৰ কৰা সকলো কেমেৰা লেপটপকে ধৰি বহু ইলেক্ট্ৰনিক সামগ্ৰী আছে চি বি আইৰ জিম্মাত এইসমূহ সামগ্ৰী বিচাৰি কৰা আবেদন নাকচ কৰিছে চি বি আইৰ বিশেষ ন্যায়াধীশ আদালতে ইয়াৰ উপৰি নগাঁৱত সংঘটিত হোৱা ট্ৰেডিং কাণ্ডেও সৰ্বত্ৰ সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া কিয়নো চি বি আই গোচৰটোৰ তদন্ত বন্ধ কৰি ফাইনেল ৰিপৰ্ট দিয়াক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া কিয়নো গোচৰটোৰ সাক্ষীসকলৰ ৰহস্যময় স্থিতিৰ বাবে চি বি আই দিছিলে ক্ল'জাৰ ৰিপ'ৰ্ট আৰু গোচৰটোৰ এগৰাকী অধিবক্তা বিনিয়োগকাৰীয়ে কাশ্য ফুকন আৰু অনিৰ্বাণ দেউৰীৰ পৰা দহ লাখ টকাৰ চেক লৈছিল তেওঁৰ বাহিৰে কোনো এগৰাকী ভুক্তভোগীয়ে উভতাই নাপালে জমা ধন সেই হেতুকেইটাই প্ৰশ্ন উত্থাপিত হৈছে যে বিনিয়োগকাৰীসকলে ধনসমূহ কেতিয়া ঘূৰাই পাব দুগৰাকী ব্যক্তিয়ে মাথো ঘূৰাই পালে বাকী ব্যক্তিসমূহ কেতিয়া ঘূৰাই পাব আনহাতে চুমি বিশাল বা তৰ্কিককে ধৰি আন পাঁচ অভিযুক্তৰ দামী দামী বিলাসী সামগ্ৰী যিদৰে দামী দামী লেপটপ কেমেৰা ইয়াৰোপৰি বিলাসী সা সামগ্ৰীৰ ফ্লেট তাৰোপৰি বেংক একাউণ্ট সকলোখিনি চি বি আইৰ জিম্মাত আছে আৰু সেই সামগ্ৰীসমূহ উভতাই বিচাৰি চুমি তৰ্কিক বৰাকে ধৰি সকলোৱে কৰিছিলে আবেদন কিন্তু আবেদন নাকচ কৰিছে আদালতে তাৰ বাবে এতিয়া চি বি আইক কৈছে ডিচেম্বৰৰ ভিতৰত সকলো গোচৰৰ তদন্ত সমাপ্ত কৰিব লাগিব ফাইনেল ৰিপ'ৰ্ট লাগে আৰু লগতে যিসকল বিনিয়োগকাৰীয়ে পাৰ্চেলীয়া একাউণ্টত বা পাৰ্চেলীয়া প্ৰতিষ্ঠানযোগে যিসকলে বিনিয়োগ কৰিছিলে ষাঠি লাখ টকা সেই টকাসমূহ কেতিয়াকৈ ঘূৰাই পাব ভুক্তভোগীয়ে তাক লৈ ডাঙৰ প্ৰশ্ন উদ্বোধক হৈ আছে এতিয়া মাথো আমি অপেক্ষা করব সি বি আই কি তদন্ত আগবঢ়ায় বা কি আপডেট আগবঢ়ায় কেন পাৰ্চেলিয়া প্ৰতিষ্ঠানটোৰ যোগেদি সুমি বৰাৰ বয়েক আৰু ককায়েকো জড়িত আছিলে জিংকি মিলি লোকের রাজীব বরা দু জড়িত আছিলে সকলোৱে মিলি ষাঠি লাখ টকাৰ বিনিয়োগ করেছিল পাৰ্চেলিয়া প্ৰতিষ্ঠানটোৰ যোগে আৰু পাৰ্চেলিয়াৰ প্ৰতিষ্ঠানটোত বহু লোকেই বিনিয়োগ তাৰ ভিতৰতে সেই লোকসকলে টাকা খেতে ঘূৰাই পাব এইসমূহ প্ৰশ্নক লৈতে সৃষ্টি হৈছে পুনৰ এক প্ৰতিক্ৰিয়া পুনৰবাৰ চৰ্চালৈ আহিলে চুমি বৰা তৰ্কিক বৰাৰ লগতে বিশাল ফুকন